তল পৰিল ইন্দ্ৰাণী কাণ্ড, স্তব্ধ বিজেপিৰ কেছ ফৰ জব স্কেমৰ তদন্ত, তদন্তৰ আওতালৈ নাহিল বিজেপি নেতা শান্তনু পূজাৰী, ওপৰ মহলত যাবলৈ সাহস কিয় নহল অসম আৰক্ষীৰ, চাকৰিৰ নামৰ দুৰ্নীতিৰ বজাৰ মেলিছিল একাংশ বিজেপি নেতাই, ইন্দ্ৰাণী তহবিলদাৰৰ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত নোহোৱা হলে হয়তো পোহৰলৈ নাহিলহেঁতেন বিজেপিৰ ৰমৰমীয়া বজাৰখনৰ কথা, ফটো আৰু ফোন ৰেকৰ্ড পোহৰলৈ নহা হলে হয়তো এতিয়াও দুৰ্নীতিমুক্ত সু শাসন বা অচ্ছেদিনৰ বচন আওৰাই থাকিলহেঁতেন চাকৰিৰ দালাল কেইটায়ো। কিন্তু টকাৰ লেনদেন আৰু লোভীয়া নেতাৰ অনৈতিক সম্বন্ধবোৰে পোহৰলৈ লৈ আহিল বিজেপিৰ দুৰ্নীতিৰ চাঞ্চল্যকৰ তথ্য। এশ গৰু মাৰিলে বাঘৰো মৰণ হোৱাৰ দৰে কেছ ফৰ জব স্কেমত জালত পৰিল কেইবাগৰাকী বিজেপি নেতা আৰু দালাল। দীবন ডেকা, অনুৰাগ চলিহা, কৃষ্ণা ডেকাকে ধৰি কেইবাগৰাকী বিজেপি নেতাক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে, পলাতক অভিমন্যুকে ধৰি আন কেইবাজনো বিজেপিৰ সদস্য। কিন্তু ৰহস্যজনকভাৱে কেছ ফৰ জব স্কেমত বিজেপি নেতা শান্তনু পূজাৰীৰ নাম সাঙুৰ খোৱাৰ পাছতে এক প্ৰকাৰ স্তব্ধ হৈ পৰিল সমগ্ৰ তদন্ত প্ৰক্ৰিয়া। আনকি সোধপোছৰ বাবেও আৰক্ষীয়ে নামাতিলে শান্তনু পূজাৰীক। তাৰ পৰিৱৰ্তে অতি কৌশলপূৰ্ণভাৱে তল পেলাই দিয়া হ'ল চাকৰি ক্ষেত্ৰৰ দুৰ্নীতিৰ বৃহৎ ইছ্যুটো। ওপৰ মহলাক ঢুকি পোৱাৰ আগতেই স্তব্ধ কৰি দিয়া হ'ল সমগ্ৰ তদন্ত প্ৰক্ৰিয়া। উল্লেখ্য যে এই দুৰ্নীতি প্ৰক্ৰিয়াত 2,50,000 টকা ওপৰ মহলক দি 50,000 টকাহে দালাল চক্ৰই ৰখাৰ কথা আৰক্ষীৰ জেৰাত উল্লেখ কৰিছিল ধৃত অভিযুক্তই। কিন্তু আৰক্ষীয়ে সাহস গোটাব নোৱাৰিলে এই ওপৰ মহলক তদন্তৰ আওতালৈ আনিবলৈ। উল্লেখযোগ্য যে তৃষ্ণা শৰ্মাৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছিল 46-জনীয়া এখন প্ৰাৰ্থীৰ তালিকা। ইতিমধ্যে 3 জন হৈছে ৰাজসাক্ষী। ইয়াৰে কেইজনমানক আৰক্ষীয়ে সোধপোছৰ বাবে মাতিছে যদিও অধিকাংশক এতিয়াও সোধপোছৰ প্ৰয়োজনীয়তা অনুভৱ কৰা নাই। ইয়াৰ কাৰণ ৰহস্যৰ আৱৰ্তত। সন্দেহ প্ৰকাশ কৰা হৈছে যে সঠিক দিশত তদন্ত হোৱা হ'লে হয়তো ওপৰ মহল পালেহেঁতেন আৰক্ষীয়ে। কিন্তু অদৃশ্য শক্তিৰ হেঁচাত যেন স্তিমিত হৈ পৰিছে বিজেপিৰ কেছ ফৰ জব স্কেমৰ তদন্ত। ব্যুৰো ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।